পালোহি ডাউকি বহুত ঠাণ্ডা ইয়াত একচুৱেলি এই জেগাডোখৰ নাম দৰং বুলি কয় মেঘালয়তে বাট যোনটো আমাক আমি কেম্প বুক কৰিছিলোঁ সেই মানুহটো হেৰাই থাকিলে মানে আহিব মানে তাকে ইয়াত মানে এণ্ট্ৰি কৰিব লাগে কিবা চ' হি জাষ্ট আস্ক্ড আছ টু ষ্টে হিয়াৰ চ' সেইকাৰণে আছোঁ ইয়াতে ইমান ধুনীয়া জেগা মই এতিয়া 6:30 বাজিছে মই উঠিলোঁ মানে সাৰ পাই গ'লোঁ সুকন্যা শুই আছে জগাব মন যোৱা নাই অ' মাই গড বহুত বেছি ধুনীয়া মই আপোনালোকক বেক কেমেৰা কৰি দেখাইছোঁ মানে নহ'লে মোৰ ফোন ডেড হ'ব এতিয়া 5% আছে চাৰ্জসকল Again. How'd you like it?